আসাম, গুৱাহাটী, ব্ৰহ্মপুত্ৰ ৰিভাৰ, ফেমিলি বগৰী খোৱাত ব্যস্ত, কেঁয়া বগৰী কিনি দিছোঁ, পুৰা বগৰী খাই আছে। সৰুতে খুব খাইছিলোঁ কেঁয়া বগৰী বুলি কয়, ধুনীয়া পৰিৱেশ। ফেমিলি সেলফি উঠাত ব্যস্ত, আপোনালোকেও সময় পালে আহিব এপাক, খুবই ভাল লাগিছে আহি। এইফালেদি গৈ পেলাই সেই তাতে উঠিব পাৰিব আপোনালোকে, তাতে যি দুটা দ্বীপ দেখা পাই আছে, আমাৰ পাহাৰ বুলি কয় এডোখৰ, তাতে আপোনালোকে যাব পাৰিব, বহুতখিনি যাব লাগে, গতিকে মই যোৱা নাই তালৈকে, সেইফালেদি যাব পৰা যায়। উমানন্দ মন্দিৰৰ যিখিনি পাথৰ দেখা পাই আছে চাইডে চাইডে, সেইবিলাক বাৰিষা পূৰা ডুব যায়, এতিয়া ওলাই আছে। আসাম, গুৱাহাটী, ব্ৰহ্মপুত্ৰ, কাছাৰীঘাট, এইয়া এতিয়া উমানন্দ মন্দিৰৰ পৰা জাহাজখন ঘাটলৈ এৰিলে, তাৰপৰা এতিয়া যিসকল দৰ্শন কৰিব গৈছিলে উমানন্দ, তাৰপৰা ৰিটাৰ্ণ হৈছে। আজি কাছাৰীঘাট গুৱাহাটী, কাছাৰীঘাট উমানন্দ মন্দিৰ পাৰলৈ আহিছোঁ, পানী শুকাই গৈছে, ভাল লাগিছে আহি। বহুত দিন হ'ল ড্ৰয়িং দিব পৰা নাই, সময় পোৱা নাই, সময় উলিয়াবলৈ অলপ অসুবিধা হৈছে, ড্ৰয়িঙৰ ওপৰত চৰ্চা কৰিব পৰা নাই বহুত দিনে হ'ল, এইকেইদিনৰ ভিতৰতে দিব লাগিব অলপ ড্ৰয়িঙৰ ওপৰত ভিডিঅ' এটা। গতিকে আজি আপোনালোকৰ বাবে এইখিনিকে অলপ দেখুৱালোঁ, আপোনালোকো আহিব পাৰিব ইয়ালৈ, ওচৰতে থাকে যদি। তেতিয়াহ'লে আজি উমানন্দৰ যিখিনি চৌপাশ দেখুৱালোঁ বৰ সুন্দৰ লাগিছে আহি ইয়াতে, গতিকে আপোনালোকো যদি সময় পায় আহিব অলপ সময় উলিয়াই, ভাল লাগিব, এনেকৈ ফটো চটো তুলি কিনি ইয়াতে অলপ ফূৰ্তি ফাৰ্তা কৰি যাব পাৰিব।
এইখন নতুনকে বনাই আছো, এইখন সেভেন হর্সেস ফেং শুই আর্টে হয়। এইখন মানে মোর মার কারণে আঁকি আছো, মায়ে আঁকিব দিছে, মায়ে আঁকিব বোলে ঘর। এখন লগর এজনক আঁকি দিলে, এখন নেক্সট আঁকি আছো সেভেন হর্সেস। এইজন মোৰ ল'ৰাজন, সি ড্ৰয়িংটো ধৰি থাকিব দিয়া কাৰণে ভাল পোৱা নাই। সেইজনে হ'ল মোৰ ল'ৰাটো, আৰু এইজনী হ'ল মোৰ ছোৱালীজনী। ছোৱালীজনী চাওঁ, তুমি এইখিনিতে আহা, পেনি আগত যোৱা। শ্বি ইজ মাই ডটাৰ এণ্ড শ্বি ইজ হি ইজ মাই ছান, মাই কিউট বেবি। হাই কৈ দিয়া, হাউ আৰ ইউ কৈ দিয়া। I'm fine, Kudya. Bye, Kudya. Bye. Happy New Year, Kudya. Happy New Year. Thank you, everyone. Thanks for watching. So, aji kane ahilu. Dhanyabad sabuloke. Bye. Bye, Kudya. Bye. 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 Bye.